আজিৰ পৰা কংগ্ৰেছ দলে আৰম্ভ কৰিছে ভাৰত জোড়ো যাত্ৰা। কন্যাকুমাৰীৰ পৰা আৰম্ভ কৰি কাশ্মীৰলৈ 3,570 কিলোমিটাৰ পদযাত্ৰা কৰি দেশ বিজেপি মুক্ত কৰাৰ লক্ষ্যৰে কংগ্ৰেছ দলে আৰম্ভ কৰিছে ভাৰত জোড়ো যাত্ৰা। ৰাহুল গান্ধীৰ নেতৃত্বত কংগ্ৰেছক প্ৰাণ শক্তি দিয়াৰ চেষ্টাৰে এই যাত্ৰা আৰম্ভ কৰিছে দলটোৱে। আজি পুৱা তামিলনাডুৰ শ্ৰী পেৰুম্বুৰমত থকা ৰাজীৱ গান্ধীৰ সমাধিস্থলীত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হয়। এই যাত্ৰাৰ সময়ত 150 দিনত কংগ্ৰেছৰ 118গৰাকী নেতাই কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈ 3,570 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিব। কংগ্ৰেছ দলে আৰু জনতাৰ ওচৰ চপাৰ চেষ্টা কৰিব। এই যাত্ৰাক ভাৰতীয় ৰাজনীতিৰ বাবে পৰিৱৰ্তনশীল মুহূৰ্ত আৰু কংগ্ৰেছৰ পুনৰুজ্জীৱিতকৰণৰ বাবে এক নিৰ্ণায়ক মুহূৰ্ত আখ্যা দিছে দলটোৱে। আনহাতে যিসমূহ ৰাজ্যক এই যাত্ৰাই স্পৰ্শ নকৰে তেনে ৰাজ্যবোৰতো 50 কিলোমিটাৰৰ পৰা 100 কিলোমিটাৰৰ সদৃশ যাত্ৰা উলিওৱা হ'ব বুলি জানিব পৰা হৈছে। বৰচলা সমষ্টিৰ চিতলমাৰীত উচ্ছেদিত লোকৰ আৰ্তনাত অস্থায়ী শিবিৰত আশ্ৰয় লৈছে একাংশ উচ্ছেদিত লোকে। সম্প্ৰতি এইসকল উচ্ছেদিতৰ মাজত খাদ্য সামগ্ৰী, খোৱাপানী, বস্ত্ৰ আৰু বাসস্থানৰ অভাৱ হৈছে। এইসকল উচ্ছেদিত লোকৰ কাষত নেমচু নামৰ এটা সংগঠন উপস্থিত হৈ খাদ্য সামগ্ৰী প্ৰদান কৰিছে। স্থানীয় বৰচলাৰ বিধায়ক, শোণিতপুৰ জিলা প্ৰশাসন আৰু চৰকাৰক মানৱীয়তাৰ স্বাৰ্থত এইসকল উচ্ছেদিত লোকক খাদ্য সামগ্ৰী যোগান ধৰাৰ বাবে দাবী জনায় সংগঠনটোৱে। ইপিনে ভাৰতীয় লোকক অন্যায়ভাৱে উচ্ছেদ কৰা হৈছে বুলি অভিযোগ তুলি বৰচলাৰ স্থানীয় ভোটাৰখিনিক পুনৰ সংস্থাপনৰ দাবী জনায়। আগবঢ়াম আমাৰ সাংবাদিক হৰেণ ভূমিজৰ ৰিপৰ্ট। নিশ্চয়কৈ, শোণিতপুৰৰ বৰচলাৰ চিতলমাৰীত উচ্ছেদৰ পিছতে এতিয়া যিসকল উচ্ছেদিত লোক, এই উচ্ছেদিত লোকসকলে ইয়াতে অস্থায়ীভাৱে তেওঁলোকে শিবিৰ পাতি আশ্ৰয় লৈ আছে। আৰু এতিয়া এইসকল উচ্ছেদিত লোকৰ মাজত অন্ন, বস্ত্ৰ আৰু বাসস্থানৰ বাবে এতিয়া হাহাকাৰ কৰিব লগা হৈছে। আৰু এইসকল দুৰ্ভগীয়া লোকসকলৰ কাষত আজি খাদ্য সামগ্ৰী বিতৰণৰ বাবে ইয়াতে উপস্থিত হৈছে মেমচু নামৰ এটা সংগঠনৰ প্ৰতিনিধি দল। তেওঁলোকে ইয়াতে উপস্থিত হৈ যিসকল উচ্ছেদিত লোক তেখেতসকলক খাদ্য সামগ্ৰী যোগান ধৰিছে। মই কথা পাতিম, মেমচুৰ সভাপতি আছে তেখেতৰ সৈতে, কি ক'ব? চৰকাৰে ইয়াতে উচ্ছেদ কৰাৰ পিছত আমি খবৰ পোৱা মতে এই অঞ্চলত যি উচ্ছেদিত লোক, তেওঁলোকৰ খোৱা বোৱা বহুত অসুবিধা হৈছে। ল'ৰা ছোৱালী বিদ্যালয়লৈ যাব পৰা নাই, তিৰোতাসকলে গা ধুব পৰা নাই, শৌচ প্ৰস্ৰাৱ কৰিব পৰা নাই। গতিকে আমি নেমচুৰ ফালৰ পৰা এইসকল দুৰ্ভগীয়া লোকৰ কাষত থিয় দিছোঁ। তেওঁলোকক চাউল, দালি, আটা, নিমখ, চয়াবিন, মিঠাতেল ইত্যাদি সামগ্ৰী আমি যোগান ধৰি অলপ তেওঁলোকৰ দুখৰ সমভাগী হৈছোঁ। আৰু এজন নিষ্কৰ্মা বিধায়ক আছে, এই বিধায়কজনে এতিয়ালৈকে এই ৰাইজৰ কাষত থিয় দিয়া নাই। তেওঁলোক ক'ত যাব? তেওঁলোকতো বাংলাদেশৰ পৰা অহা নাই, তেওঁলোকতো পাকিস্তানৰ পৰা অহা নাই, তেওঁলোক ইণ্ডিয়ান মানুহ, অসমৰ মানুহ, এই চিতলমাৰীৰ মানুহ। গতিকে চিতলমাৰীতে তেওঁলোকে জাগা দিব লাগিব। ঢেকীয়াজুলিত আপোনাৰ সোণাই ৰূপাই অভয়াৰণ্য ধ্বংস কৰিছে, তাতে শ শ বিঘা মাটি, আপোনাৰ বন, চেগুন, তাতে হাতী মানুহৰ সংঘাত হৈছে, তাতে বেলেগ মানুহক মাটি দি আছে, য'ত অভয়াৰণ্য ৰাষ্ট্ৰপতিয়ে পত্ৰ লিখিছে, প্ৰতিভা দেৱী সিং পাটিলে পত্ৰ লিখিছে, তাতে মাটি দিবলৈ ওলাইছে। আৰু ইয়াত বালিচৰ বালি পৰি আছে, মানুহ ইয়াত কৰ্ম কৰি খায়, মূৰৰ ঘাম পেলাই খায়, ইয়াত কিন্তু ভাঙি দিছে। নিশ্চয়কৈ, আচলতে মই কোনো দৃশ্য দেখাম এনেদৰে খাদ্য সামগ্ৰী বিতৰণ কৰিব আহিছে এই সংগঠনটোৱে। আৰু এইসকল আৰ্তজনৰ কাষত থিয় হৈ তেওঁলোকে কিছু সহায় কৰিছে। বাইদেউ, আপোনালোকৰ খোৱাৰ অসুবিধা হৈছে, খাদ্য সামগ্ৰীৰ অসুবিধা হৈছে, কোনো দিয়া নাই আজিলৈকে, ইয়াতে আছে আপোনালোকে? এইসকল উচ্ছেদিত লোক তেওঁলোকে ইয়াতে আচলতে অস্থায়ীভাৱে তেওঁলোকে আশ্ৰয় লৈ আছে বিগত কেইবাদিন ধৰি। আৰু তেওঁলোকৰ এতিয়া খোৱা খাদ্যৰ বাবে ব্যাপক অসুবিধাৰ সন্মুখীন হৈছে। আৰু আজি এই সংগঠনটোৱে ইয়াত উপস্থিত হৈ পাৰ্যমানে আচলতে তেওঁলোকক যেনেধৰণে সহায় কৰিব লাগে খাদ্য সামগ্ৰী সেইসমূহ বিতৰণ কৰি মানৱীয়তাৰ এক নিদৰ্শন দাঙি ধৰিছে।